Hello guys, welcome back to my YouTube channel. আজি unboxing কৰি দেখাম আপোনালোকৰ Realme C30 বন্ধুসকল মোৰ লগত যেটো ভেৰিয়েন্ট আছে 2GB and 32GB ভেৰিয়েন্ট আৰু ইয়াতে আপোনালোকে দুটা মডেল আপোনালোকে ভেৰিয়েন্ট পাৰচেজ কৰিব পাৰিব 2GB and 32GB ভেৰিয়েন্ট আৰু 3GB and 32GB ভেৰিয়েন্ট বন্ধুসকল ফোনটো নিউ ফোন হয় 2-3 দিনৰ আগতে লঞ্চ হৈছে এতিয়ালৈকে আপোনালোকে অফলাইন মাৰ্কেটত এভেইলেবল নাপাব 2 বা 3 দিনৰ ভিতৰত আপোনালোকে অফলাইন মাৰ্কেটতো এভেইলেবল পাই যাব বহুত কম দামত লঞ্চ হৈছে প্ৰাইজৰ হৈতে সকলো ডিটেইলছ মই ভিডিওটো হেকলৈ জনাই আছো ভিডিওটো কন্টিনিউ কৰি হেকলৈকে চাওক স্কিপ নকৰাকৈ সকলো ডিটেইলছ মই আপোনালোকক জনাইছো যদিহে বন্ধুসকল আপোনালোকে এনে ধৰণৰ অসমীয়াত আনবক্সিং ভিডিও চাব বিচাৰে তেনেহলে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব বন্ধুসকল বক্সটো আপোনালোকে ঠিক দেখা পাইছে ইয়েলো ফিনিশৰ এটা বক্স আছে আৰু ইয়াতে মডেল নেমটো ইয়াতে লিখা আছে C30 আৰু তলতে আমি দেখা পাওঁ Realme ব্ৰেণ্ড নেমটো আৰু আমি বক্সটো যদি তল সাইডে চাওঁ বন্ধুসকল ইয়াতে MRP লিখা আছে 8499 रुपीस আৰু ইয়াতে কিছু ডিটেইলছ লিখা আছে যিখিনি সাধাৰণতে আমি নপঢ়ো ফোনটো বক্সটো যদি আমি লেফট সাইডত চাওঁ Realme C30 ব্ৰেণ্ড নেমটো লিখা আছে আৰু ফোন বক্সটো যদি আমি বেক সাইডে চাওঁ Realme C30 ব্ৰেণ্ড নেমটো লিখা হৈছে আৰু মডেল নম্বৰ হৈতে ইয়াতে কি প্ৰসেসৰ ইউজ কৰা হৈছে আৰু বেটাৰী কিছু ডিটেইলছ আছে সেইখিনি মই হেকলৈ আপোনালোক জনাই আছো ভিডিওটো হেকলৈকে চাই থাকক চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো বন্ধুসকল দবাই দিব এটা লিখা আছে 2GB and 32GB ঠিক আছে বন্ধুসকল বেছি দেৰি নকৰো আপোনালোকক যদিহে আপুনি বন্ধুসকল গুৱাহাটীৰ হয় মোৰ পৰা আপুনি ফোনটো পাৰচেজ কৰিব পাৰিব যদিহে আপুনি মোৰ পৰা ফোনটো পাৰচেজ কৰিব বিচাৰে স্ক্ৰিনত মোৰ ফোন নম্বৰটো আহিছে কন্টাক্ট কৰি মোৰ পৰা পাৰচেজ কৰিব পাৰিব ফ্ৰী হোম ডেলিভাৰী হ'ব ঠিক আছে বলক আমি ভিডিওটো এতিয়া আৰম্ভ কৰো বক্সটো ওপেন কৰো ওপেন কৰাৰ পিছত বক্সৰ ভিতৰত বন্ধুসকল কি আছে আপোনালোকক মই দেখাই যাব কাৰণে চেষ্টা কৰিম বক্সটো ওপেন কৰাৰ লগে লগে আমি ফাৰ্ষ্টতে সকলো Realme ব্ৰেণ্ডৰ সেম ষ্টাইল হয় ওপেন কৰাৰ লগে লগে এটা এনেকৈ সৰু বক্স দেখা পাওঁ ইয়াতে আমি দেখা পাওঁ ডকুমেন্টেশন আৰু ইয়াতে সিম ইজেক্টৰ পিন সকলো সেমে হয় Realme সকলো ব্ৰেণ্ডৰ ইয়েলো ফিনিশিংত বক্স আহে আৰু এটা এনেকুৱা সৰু বক্স টাইপত আহে ইয়াতে ডকুমেন্টেশনৰ সৈতে সিম ইজেক্টৰ পিনটো থাকে ঠিক আছে বন্ধুসকল এটো মই সাইডত ৰাখো ইয়াৰ পিছতে আমি দেখা পাওঁ বন্ধুসকল মোবাইল দিও নিউ লুকস দেখাইছো ভিডিওটো হেকলে আপোনালোকে চাওক স্কিপ নকৰাকৈ আৰু যদি চেনেলটো ভিডিওটো যদি চাই ভাল লাগিছে বন্ধুসকল লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব বন্ধুসকল C30 and C20 দুইটা ভেৰিয়েন্টে মই কম্পেৰিজন ভিডিও বনাম C30 C11 এটা নতুন মডেলে হয় নতুন মডেল আৰু আপোনালোকে যদি ভিডিও চাব বিচাৰে কম্পেৰিজন ভিডিও তেনেহলে কমেন্ট বক্সত কমেন্ট কৰি জনাওক মই C30 আৰু C11 ৰ কম্পেৰিজন ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিম ঠিক আছে বক্সৰ ভিতৰত আমি ফাৰ্ষ্ট ইয়াৰ পিছতে দেখা পাওঁ পাৱাৰ এডাপ্টাৰ যেটো আপোনালোকে হয়তো দেখা পাইছে এটো 10 ওয়াটৰ পাৱাৰ এডাপ্টাৰ হয় নতে ফাষ্ট চাৰ্জাৰ নৰ্মেল চাৰ্জাৰ 2 পৰা 3 ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ হৈ যাব 2 ঘণ্টা লাগিব ঠিক আছে ইয়াৰ পিছতে আমি দেখা পাওঁ মাইক্ৰ USB ডাটা কেবল নতে টাইপ সি ডাটা কেবল যদি আপোনালোকক প্ৰভাইড কৰিলে হয় আপুনি কমফৰ্টেবলি ফাষ্ট চাৰ্জাৰ হিচাপে ইউজ কৰিব পাৰিলে হয় বাট মাইক্ৰ USB ডাটা কেবল প্ৰভাইড কৰে ঠিক আছে বক্সৰ ভিতৰত আৰু কি আছে চাম বক্সৰ ভিতৰত আমি একো দেখা নাপাওঁ এটো আমি সাইডত ৰাখো আৰু বন্ধুসকল ইয়াৰ পিছতে আহে ফোনটো নিউ লুকস আহিছে হয়তো আপোনালোকক দেখাম মই নিজেও বহুত এক্সাইটেড হৈ আছো কিনো নিউ ফোন অফলাইন মাৰ্কেটত দিলৈকে অহাই নাই তো আপোনালোকে কনসিডাৰ কৰিব পাৰে বহুত কম বাজেটত আছে মই প্ৰাইসটো কৈ আছো আপোনালোকক ফোনটো আপোনালোকক আগতে দেখাই লৈছো ঠিক ফোনটো এনেকৈ পলিথিন ৰেপিঙত আহে এটা মই ৰিমুভ কৰিলো আৰু ফোনটো আপোনালোকৰ বেক পেনেলটোৱে মোৰ নিউ লুকস এটোৱে মই ফাৰ্ষ্ট টাইম দেখা পাইছো Realme এটো মডেল আৰু ফাৰ্ষ্ট টাইম এটো ডিজাইন দিছে Realme গতিকে হয়তো আপোনালোকৰ বেয়াও লাগিব পাৰে বাট মই ঠিক ঠাক ডিজাইন নিউ লুকস এটা সিঙ্গল ক্যামেৰা দিছে ডাবল ক্যামেৰা দিয়া নাই আৰু ফ্ৰন্ট সাইড যদি মই বন্ধুসকল দেখাও ফ্ৰন্ট সাইডটো হোম পেজ এনে ধৰণৰ বন্ধুসকল আপোনালোকে দেখা পাব 6.5 ইঞ্চ ডিসপ্লে পাব আপোনালোকে বহুত বেছি ফিলও নকৰিব ডাঙৰ যেন কমফৰ্টেবলি আপোনালোকে ইউজ কৰিব পাৰিব লুকসটো আপোনাক দেখাই দিছো মই আৰু যেটো বডিটো এটো হয় সাইড ফ্লেটত পাব এনেকে ঠিক আছে ভালে আছে ফোনটো ডিসেন্ট কোৱালিটি আৰু যেটো বডি হয় প্লাষ্টিক বডি হয় বন্ধুসকল আপোনালোকে মেটেলত নাপাব আৰু আপোনালোকে হাই ৰেঞ্জত পাৰচেজ কৰিলে মেটেল বডি আপোনালোকে পাব ঠিক আছে বন্ধুসকল মই কেমেৰাৰ পৰা ষ্টাৰ্টিং কৰো আপোনালোকে যেটো ইয়াতে প্ৰাইমাৰী কেমেৰা আছে এটো আপোনালোকে 8 মেগাপিক্সেল প্ৰাইমাৰী কেমেৰা পাব আৰু সিঙ্গল ফ্লাছৰ হৈতে আৰু ইয়াতে লিখা আছে AI লিখা আছে AI কামত নকৰে কিন্তু নট ওয়াৰ্কিং নৰ্মেল আৰু ইয়াৰ পিছতে বন্ধুসকল দেখা পাওঁ আমি এটা Realme ব্ৰেণ্ড নেমটো ইয়াতে আজিকালি মানে দেখা পাওঁ আমি সকলো Realme ব্ৰেণ্ডতে আৰু এটো যদি ষ্টিকাৰ আপোনালোকে হোৱাইট কালাৰ দেখা পাইছে এটো ইয়াতে আইমিয়া ডিটেইলছখিনি লিখা আছে বিশেষ ডিটেইলছ ইয়াতে একো নাথাকে আৰু ফোনটো ফ্ৰন্ট সাইডটো মই আকৌ আপোনালোকক দেখাই দিছো ফোনটো ফ্ৰন্ট সাইডটো বন্ধুসকল এনে ধৰণৰ আৰু ইয়াতে আপোনালোকে
6.5 ইঞ্চ ডিছপ্লে উপয়োগ কৰিব পাৰিব ঠিক আছে বন্ধুসকল মই ফোনটো তল সাইডত আপোনালোকক দেখাই পেলাই কিছু ডিটেইলছ ক'ব চেষ্টা কৰিম এইটো প্ৰাইমাৰী স্পিকাৰ USB মাইক্ৰ USB পইণ্ট আপোনালোকে যেটো চাৰ্জ দিব পাৰিব আৰু প্ৰাইমাৰী মাইক 3.5 হেডফোন জেক আৰু ফোনটো যদি আমি ৰাইট সাইডত চাওঁ বন্ধুসকল আপোনালোকে ইয়াতে কোনো ধৰণৰ ফিংগাৰপ্ৰিণ্ট নাপাব ফ্ৰণ্ট বেক या কোনো সাইডতে এইটো মডেলৰ ফিংগাৰপ্ৰিণ্ট নাপাব যেটো বহুত কম মডেল কম প্ৰাইজত আপোনালোকে এইটো পাৰচেজ কৰিব পাৰিব সেইটো কাৰণে ইয়াতে আপোনালোকে ফিংগাৰপ্ৰিণ্ট সেন্সৰ নাপাব কিন্তু ফেচ লকত আপোনালোকে ইউজ কৰিব পাৰিব এইটো আমি দেখা পাইছো ভলিউম আপ এণ্ড ভলিউম মাইনাছ আৰু পাৱাৰ বাটন আৰু ফোনটো হেডত যদি চাওঁ আমি কোনো ধৰণৰ নয়েজ কেনসেলেশ্যন মাইক দেখা পোৱা নাই আৰু ফোনটো যদি আমি লেফট সাইডত চাওঁ বন্ধুসকল ইয়াতে সিম ইজেক্টৰ পিনটো আছে সিম ইজেক্টৰ ডেডিকেটেড সিম স্লট হয় ইয়াতে আপোনালোকে দুখন সিম আৰু এখন মেমৰি কাৰ্ড ইজিলি ইউজ কৰিব পাৰিব ইয়াতে আৰু একো প্ৰভাইড কৰা নাই এইটো ইয়াতে দেখা পাইছে আপোনালোকক মই দেখাই দিছোঁ এইখিনি ডিটেইলছ কৈছোঁ আৰু নয়েজ কেনসেলেশ্যনৰ মাইক নাই ইয়াতে আপোনাৰ সিম ইজেক্টৰ টুলছটো আছে দুখন সিম এখন মেমৰি কাৰ্ড আপোনালোকে ইউজ কৰিব পাৰিব ফোনটো যদি আমি ফ্ৰণ্ট সাইডত আহোঁ ফোনটো ইয়াতে আমি ফ্ৰণ্ট কেমেৰা আমি দেখা পাওঁ ফ্ৰণ্ট কেমেৰা আপোনাৰ 5 মেগাপিক্সেল বন্ধুসকল ফ্ৰণ্ট কেমেৰা হয় আৰু বেক কেমেৰা আপোনালোকক অলৰেডি মই জনাইছোঁ 8 মেগাপিক্সেল বেক কেমেৰা হয় আৰু ডিসপ্লে সাইজ বন্ধুসকল 6.5 ইঞ্চ HD প্লাছ ডিসপ্লে ইয়াতে আপোনালোকে ফুল HD প্লাছ ডিসপ্লেও নাপাব বা এমোলেড ডিসপ্লে আপোনালোকে নাপাব বন্ধুসকল মই ইয়াৰে প্ৰাইচটো কৈ দিছোঁ আপোনালোকে যেটো ইয়াতে 2GB and 32GB ভেৰিয়েণ্ট হয় সেইটো বন্ধুসকল 7,499 rupees আৰু 3GB and 32GB যেটো ভেৰিয়েণ্ট হয় এইটো 8,299 rupees গতিকে আপোনালোকে দুটা ভেৰিয়েণ্ট পাৰচেজ কৰিব পাৰিব আপোনালোকৰ ইউজেছ অনুযায়ী 2GB and 32GB দিটো 2GB and 32GB ভেৰিয়েণ্ট আৰু 3GB and 32GB ভেৰিয়েণ্ট আপোনালোকে ইউজেছ অনুযায়ী আপোনালোকে পাৰচেজ কৰিব পাৰিব বন্ধুসকল বেছিক ফোন বেছিক ডিটেইলছ আপোনালোকে এই লুকছটো কেনে লাগিল চাই পেলাই কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন আৰু যদিহে আপোনালোকে এনে ধৰণৰ অসমীয়াত আনবক্সিং ভিডিঅ' বন্ধুসকল চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আমি হোম পেজটো মই আপোনালোকক কিছু দেখাব চেষ্টা কৰিছোঁ বন্ধুসকল হোম পেজত ঠিক এনে ধৰণৰ হোৱাইট ফিনিচিঙত আহে সেটিংছটো যদি মই অন কৰোঁ বন্ধুসকল সেটিংছৰ আৰু কিছু ডিটেইলছ দেখাবলৈ আপোনালোকক মই চেষ্টা কৰিম এবাউট ফোনত যদি যাওঁ বন্ধুসকল ইয়াতে এবাউট ফোনত লিখা আছে Realme C30 মডেল নেমটো আৰু এন্ড্ৰইড ভাৰ্জন 11 কৰা হৈছে ইউজ কৰা হৈছে আৰু ইয়াতে লিখা আছে 2GB RAM 32GB ইন্টাৰনেট তো ইয়াতে বন্ধুসকল লিখা আছে IMEI ডিটেইলছখিনি যিখিনি আমাক সাধাৰণতে প্ৰয়োজন নহয় বন্ধুসকল বেছিক ফোন বেছিক ডিটেইলছ ইয়াতে এইখিনি ডিটেইলছ আছে আৰু ইয়াতে ৱেটটো পাব আপোনালোকে 186 গ্ৰাম ৱেট অলমোষ্ট 190 গ্ৰাম ধৰি লওক সকলো ফোনতে 190 গ্ৰাম আহে অলমোষ্ট ধৰি ল'ব পাৰে আপোনাৰ এপ্ৰক্স 190 গ্ৰাম তো অলপমান কম হ'ব 186 to 189 গ্ৰামৰ ভিতৰত আপোনালোকে এইটো ৱেট ডিস্ট্ৰিবিউশ্যন যেটো হয় এইটো কমফৰ্টেবল হয় আপুনি কমফৰ্টেবলি আপোনালোকে ইউজ কৰিব পাৰিব আৰু নতে গেমিং ফোন আপোনালোকে গেম ইউজ কৰিব গেম প্লে কৰিব নোৱাৰিব কমফৰ্টেবলি ফ্ৰী ফায়াৰ পাবজি আপোনালোকে ইয়াতে গেম প্লে কৰিব নোৱাৰিব বন্ধুসকল ফোনটো এইখিনি ডিটেইলছ আৰু বেছিক ডিটেইলছ হৈছে আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ এনেধৰণে যদি আপোনালোকে অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে বন্ধুসকল চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই